গরু হুন হয় আমি আর এইখান গাঁৱত থাকিব নোৱাৰো কিয় বাৰ এইখন গাঁৱৰ মানুহবোৰে আমাক দেখিলেই মাৰিব ধৰে ইয়াত থাকিলে আমি এদিন মানুহৰ হাততে মৰিব লাগিব তেনেহ'লে কি কৰিবা বাৰ ওচৰতে এখন চহৰ আছে আমি তালৈকে যামগৈ হুনহঁত শুনিছোঁ চহৰৰ মানুহবোৰ বৰ মৰমীয়াল সিহঁতে জীৱ জন্তুক বৰ মৰম কৰে আমি যদি চহৰত গৈ ভাল মানুহ এঘৰত থাকিব পাৰোঁ তেনেহ'লে আমাৰ খাদ্যৰ কাৰণে ইমান কষ্ট কৰিব নালাগে হুনহঁত অঁ মা বৰ ভাল হ'ব পিছে কেতিয়াকৈ যাবা চহৰলৈ মা আজিয়ে যামগৈ ভাবিছোঁ ইমান কষ্টৰে আৰু ইয়াত থাকিব নোৱাৰোঁ ব'লা এতিয়া হুনহঁত অঁ মা হেল্ল' হেল্ল' ফপৰা তুমি ওলালানে হে হীৰামন কাই কিনো ওলোৱা কথা কৈছে আৰু মইতো আৰু উদঙে মুদঙেই চলোঁ মাথাত টুপি এটা লগাই দিছোঁ আৰু হৈ গৈছে মই একেবাৰে আজৰিয়ে আপুনি আহক আৰু মই গৈ আছোঁ দিয়া গৈ আছোঁ হীৰা বুইছানে একেবাৰে ফপৰা ওলাই মেলি ৰেডি আপুনিও যাওক বুইছে হীৰৈ আছে যেতিয়া মনটো বৰ ভাল লাগি আছে মোৰ কিমান দিনৰ মূৰত যে ককাইদেউৰ ঘৰলৈ যাম তাতে ককাইদেউৰ ঘৰ চহৰত বহুদিন চহৰো যোৱা নাই দেউতা তুমি চহৰৰ পৰা আহোঁতে কিন্তু আমালৈ বহুত মিঠাই লৈ আহিবা হ'ব মাজনী মই তোমালোকলৈ বহুত কিবা কিবি লৈ আহিম মই এতিয়া যাওঁ দেই ডাঙৰ মাজনী তুমি ভালদৰে পঢ়া শুনা কৰি থাকিবা কিন্তু হ'ব দেউতা মই তেনেহ'লে এতিয়া যাওঁ দেই যোৱা যোৱা অহ মাই গড ইমান ধুনীয়া চহৰ মোৰ হুনহঁত চহৰলৈ আহি তোমালোকৰ কেনেকুৱা লাগিছে ইমান ধুনীয়া চহৰ বৰ ভাল লাগিছে মন তোমাৰ হুনহঁত আৰু বহুত ধুনীয়া ধুনীয়া ঘৰ দেখিবা ব'লা এতিয়া অ' মা ব'লা ব'লা অহ চেচ বৰষুণে আহিলেও মোৰ হুনহঁত ব'লা ব'লা হ' ওচৰতে থকা মানুহ ঘৰলৈ যাওঁগে ব'লা বা ব'লা ব'লা এই আপদীয়া বৰষুণ যে ক'ৰ পৰা আহিলেও আকৌ হীৰামন কাই পাবহি এতিয়া ময়ো ওলাই যাওঁ আমাৰ এই গাঁওখনত একোৱেই নাপায় টাউনত গৈ পুৰা মিঠাই খাম এতিয়ালৈকে কমেও 20 ছোৱালী চালোঁ এজনীয়েও মোক পচন্দ নকৰিলে বিয়াখন এনেকৈ পাতিবই নোৱাৰিলোঁ এইবাৰ চহৰত ফুৰিব যোৱা চলেৰে ছোৱালী এজনীও চাব লাগিব কি জানিবা মোক পচন্দ কৰেই হে প্ৰভু ভগৱানে এইবাৰ আৰু ছোৱালী এজনী মিলাবা আৰু বুজিছে ঘৰৰ কাম কৰি কৰি একেবাৰে মানে বহুত কষ্ট হৈছে মোৰ বৰষুণখন আহিল আকৌ ভাইটিহেঁতো অহাৰ কথা আছিল অহ মেকুৰীৰ মাত শুনিছো যে এই চহৰত আকৌ ক'ৰ পৰা মেকুৰী ওলালহি অহ মাই গড ইমান ধুনীয়া ধুনীয়া মেকুৰী বৰষুণত তিতি একেবাৰে জুলি জুপুৰি হৈ আহিছে ইহঁতক ভিতৰলৈ লৈ যাওঁ মিউ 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 ঠাণ্ডাত একেবাৰে মৰিবই ইহঁতে এতিয়া মিউ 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 পোনাকিটা মানুহটোৱে আমাক ভিতৰলৈ মাতিছে দেখিছা আহা আহা মই কৈছিলো নহয় চহৰৰ মানুহ কিমান মৰমীয়াল অ' হীৰামন কাই আৰু কিমান দূৰ আছে আপোনালোকৰ ককাইদেউৰ ঘৰলৈ এই পালোহিয়ে বুলি ধৰা আৰু বিচা আৰু বেছি সময় নালাগে আৰু ব'লক আৰু সোনকালে তেনেহ'লে বৰ কথা শুনে দেই ইমান মৰম লাগিছে মেকুৰীকেইটালৈ মেকুৰী তহঁতে ইয়াতে বৰ দেই মই তহঁতলৈ কিবা এটা আনোগৈ খাবলৈ দেখিলা আপোনাৰ মই কৈছিলোঁ যে চহৰৰ মানুহবোৰ ইমান ভাল বুলি দেখিলা নহয় তোমালোকে সঁচাই দেই মা ইমান ভাল মানুহবোৰ আমি কেতিয়াবাই চহৰলৈ আহিব লাগিছিল ইনেই ইমানখন চুৰ কৰি কৰি মানুহৰ খেদন খাই থাকিলোঁ বহা এতিয়া মোৰ হুনহঁত তেওঁ কিবা এটা আনিব গৈছে নহয় আমি খাবলৈ হ'ব আমাৰ হীৰামন কাই আমাৰ লিখিয়া গাঁৱৰ মানুহক কি বৰষুণে তিয়াই মাৰিব পালোহিয়ে যেতিয়া বলক বলক ভিতৰলৈ যাওঁ পোনাকিটা বহুত দিনৰ মূৰত উদৰ পৰাই খালো দেই অ' মা ইমান ভাল লাগিল অ' মাংস ভাত পোনাকিটা আমি সদায় থাকিম নহয় ইয়াত সদায় খাব পাম একেবাৰে পেট থি থিয়াই গলগে দেই পুৰা খাই দিলো অ' ককাইদেউ ঘৰত আছানে আমি পাই গ'লোহি অহ ভাইটিহেঁত পালেহিয়ে অ' ভাইটি মই ভিতৰতে আছোঁ তোমালোকে বহাচোন পিছে আপুনি কি কৰি আছিল এই নক'বা আৰু বুইছা এই বৰষুণ দি থকা সময়তে ক'ৰ পৰানো তিতিবুৰী মেকুৰী তিনিটা আহিলে সিহঁতক এই মই ভিতৰলৈ আনি পিনি ভাত কেইটামান খাব দিছোঁ ইমান ধুনীয়া মেকুৰীকেইটা নহয় চালে একেবাৰে চাই থাকিবই মন যায় হেই কাইদেউ আপুনি মেকুৰী প্ৰশংসা নকৰিব হে আমাৰ গাঁৱত মেকুৰীয়ে যিখন কৰিছে ঐ মোৰ ঘৰত গোটেই মাছো কৰি কৰি খাই শেষ কৰিছে এই ফকৰা যে বেচেৰা বেচিবলৈ অনা মাছো খাই শেষ কৰিলে মেকুৰীয়ে
একো নাই দিয়া, মেকুৰীয়ে আৰু মাছৰ কৰি নাখায়নো কোনে খাব। পিছে কাইদেউ মেকুৰীৰ কথা কওঁতে মোৰ বৰ চাবহে মন গৈছে, ইমান ধুনীয়া বুলি কৈছে আপুনি। আহা তেনেহ'লে মোৰ লগত, সেই ৰুমটোতে আছে। মেকুৰীকেইজনী বৰ ধুনীয়া বুলি কৈছে, আমাৰ চুৰণী মেকুৰীকেইজনীও ক কমতি ধুনীয়া নহয় নহয় হিৰামন কাই। তাকেহে কপৰা চাই আহোঁ বোলা। আহা আহা, এইকেইটা ইমান ধুনীয়া মেকুৰী চাই লৈ আহি। খালে খালে ককাইদেউ, আপুনি কি মেকুৰী আনি ভিতৰ সোমাই আনে? কিয় চব খাই উঠিলা ভাইটি? আইও, এইকেইটা আমাৰ গাঁৱৰ চুৰণী মেকুৰীকেইটা। ৰাম ৰাম, এইকেইটা মানুহ আকৌ ক'ৰ পৰা ওলালহি? হিৰামন কাই ধৰা ইহঁতক। এই মেকুৰীজনীয়ে মোক যিটো লাঠ মাৰিলে, সেইটো লাঠ মই কেতিয়াও পাহৰিব নোৱাৰো। অঁ ফকৰা, মোৰ যিহে ডাঙৰ ডাঙৰ মাছ খালে, এইকেইটাক মই বিচাৰি আছিলোঁ। মই ইহঁতক সোধাই দিম নি ইহঁতক আজি। উদাহত পলোৱা ইয়াৰ পৰা, ইমান ধুনীয়াকৈ আমি ঘৰখন ঠিক কৰি লৈছিলোঁ, মানুহজনো ইমান ভাল, এইকেইটা ক'ৰ পৰা ওলালহি আহি? ওমা পলোৱা, এইকেইটা নহ'লে আমাক মাৰিব এতিয়া। তোমালোকে একো নকৰিবা ইহঁতক। নাই ককাইদেউ, ইহঁতৰ কথা আপুনি নাজানে, ইহঁতক আপুনি ঘৰত চপাই লৈছে, ইহঁতে অহাৰ পাছত আপুনি এটাও মাছ খাব নাপায়, সব সিহঁতে চুৰ কৰি কৰিয়ে খাব। ইহঁতক খেদক, নহ'লে আপোনাৰ অৱস্থা বেয়া হ'ব। এই যি কৰা কৰা আৰু। ইয়াকে ধৰক ইহঁতক। নাজানো আৰু, এইকেইটাও কমতি মানুহ নহয় দেই মেকুৰীকেইটাক যে এনেদৰে খেদিলে। ৰাম ৰাম, এই মানুহকেইটাৰ পৰা গাঁৱত থাকিও শান্তি নাপালোঁ, এতিয়া চহৰলৈ আহিও শান্তি পোৱা নাই। এইবাৰ গাঁৱলৈ আকৌ যাবলগীয়া হ'লে ইহঁতৰ অৱস্থা আৰু বেয়া কৰিম ৰহ। ইমান ধুনীয়াকৈ থিতাপি ল'ব পাৰিছিলোঁ, ইহঁতে আমাৰ চব প্লেন শেষ কৰি পেলালে। বন্ধুসকল, এতিয়াতো উপায় নাই আৰু, আমি যাবই লাগিব এইখন ঘৰৰ পৰা। এতিয়া ক'ত বা পাওঁ আৰু থাকিবলৈ ঠাই? তেনেহ'লে বন্ধুসকল, আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ দেই। যদি ভিডিঅ'টো চাই ভাল পালে, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে ভিডিঅ'বোৰ লাইক কৰিবলৈ নাপাহৰিব। তেনেহ'লে বন্ধুসকল, অন্য এটা ভিডিঅ'ত পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই। ব'ল আপোনাৰ হাতত সেইকেইটা আহি পাবহি এতিয়া।